আমাৰ আজি গুৱাহাটীৰ পৰা ৰিলিজ যিহেতু হৈ গ'ল। এইখন হৈছে দিছপুৰ হস্পিটেল। এইখন বহুত বছৰ মূৰত আহিছোঁ ট্ৰেইনত যোৰহাটৰ পৰা গুৱাহাটীৰ পৰা মাজুলী গৈ আছোঁ। বহুত ভাল লাগিব। ইমান পাব্লিক ভিৰৰ মাজত ফাৰ্ষ্ট টাইম ভিডিঅ' বনোৱা ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চবোৰ নিজৰ জেগাত আহিবলৈ এতিয়া একদম ভাল লাগি আছে আৰু কিয়নো নিজৰ জেগাটো নিজৰ জেগা নিচিনাই হয় ন। গুৱাহাটীত যিমানে টাউন মহানগৰী নহওক ট্ৰেইনত জাৰ্ণি কৰা এক্সপিৰিয়েঞ্চটো বেলেগ এটা মজা আছে। ত' বাহিৰত অকণমান লোকেশ্যনটো দেখাই দিয়ক আপোনালোকক। নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ আৰু আন এটি নতুন ভিডিঅ'লৈ। মই নিপন, আপোনালোকে চাইছে নিপন গাই মাজুলী। বেটি অপাৰেশ্যন ছাকচেছ হৈ গ'ল আৰু আমি এতিয়া ৰুমৰ পৰা ওলাই দিলোঁ ধুনীয়াকৈ। আৰু এতিয়া আমি এইফালে গৈ আছোঁ। বেটি, খুৰী আৰু মাইনা এইফালে ওলাই গৈ আছে। কিয়নো আমাৰ আজি 4 দিন হৈ গ'ল চাগে জানে যে MMCত কেনেকুৱা ধৰণৰ অপাৰেশ্যন হয়। আৰু বেটি আমাৰ অপাৰেশ্যনটো অলপ হাৰ্ড হৈ গ'ল কিয়নো তাই বহুত আমনি কৰি আছে আৰু ঘৰত যাম কৈ আছে আৰু খাব মেলিব পৰা নাই, বহুত প্ৰব্লেম হৈ আছে কিয়নো। আৰু আমি ঘৰলৈ যাব পাৰিম কি নাই চাওঁ, ট্ৰেইনেদি আমি ঘৰলৈ যাম আৰু চাওঁ তাত যাব পাৰোঁ কি। যদি যাব নোৱাৰোঁ আমি গণেশগুৰিতে থাকি দিম আজি। আৰু ইয়াৰ পৰা যেনে এতিয়া ওলাই লওঁ। আৰু আমাৰ আজি জাৰ্ণিটো অট'খনৰ পৰা আৰম্ভ হৈছে। আৰু এইফালে খুৰী বেটি আহি গ'ল আৰু বেটি বহুতে মন মাৰি আছে কিয়নো তাই অকণমান ফুৰাবলৈ যাওঁ এতিয়া। আৰু আমি এতিয়া কছাৰীৰ পৰা আমি গৈ আছোঁ গণেশগুৰি চাইডে গৈ আছোঁ। গণেশগুৰি চাইডে ক'ত কেনেকৈ ঘূৰিব পাৰোঁ চাওঁ। তাই বহুত মন মাৰি আছে, ঘৰলৈ যাব মন গৈছে কিয়নো আমি ছানডে দিনে আহি গৈছিলোঁ গুৱাহাটীলৈ। আৰু আজি 5 দিন হৈ গ'ল আমাৰ গুৱাহাটীত, আজি লাষ্ট। আৰু আমি আজি ঘৰলৈ যাব পাৰোঁ কি নাই চাওঁ। ফাৰ্ষ্ট টাইম আমি এতিয়া গণেশগুৰি যাম। গণেশগুৰি যোৱাৰ পাছতে গম পাম ৰাতিলৈ ট্ৰেইন পাম নে নাই, বা ৰাতি যদি নাপাওঁ কাইলৈ মৰ্ণিংতে গুচি যাম। আৰু এতিয়া তাইক অলপ ফুৰাই আহোঁ। আৰু আমি গুৱাহাটীত আহি ক'ত কি কৰিছোঁ, ক'ত ফুৰিছোঁ সকলো দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। এফালে চাওক না কিমান ট্ৰেফিক জামৰ মাজে মাজে গৈ আছে এতিয়া। কিন্তু বহুত টাইম লাগি গৈছে আমাক। নৰ্মেলি এইটো ৰাস্তা 20-25 মিনিট লাগে। তো এতিয়া সময়ত 1-1.5 ঘণ্টাটো কষ্ট লাগিয়ে যায়। আৰু আমি অট'ৰ পৰা নামি আহিলোঁ। নামি আহি এতিয়া গৈ আছোঁ দিছপুৰ হস্পিটেল চাইডে। এইখন হৈছে দিছপুৰ হস্পিটেল এইখন। আৰু আমি এতিয়া আগলৈ গৈ আছোঁ, ৰুম এটা বিচাৰি লওঁ কিয়নো খুৰীৰ হাতত বেগ, মাইনাৰ হাতত বেগ আছে। ইমানকেইটা বেগ লৈ দাঙি ফুৰিব নোৱাৰোঁ। এতিয়া অলপ ষ্টে কৰিম। তো এইফালে লজ এখনত যাওঁ, বাজেৰ লজ। ইয়াতে অলপ টাইম ষ্টে কৰোঁ, তাৰপিছতে বেগকেইটা ৰাখি লওঁ ইয়াতে। বেগকেইটা ৰাখি মেলি অলপ ওলাই যাম। তো ৰুমৰ পৰা অলপ ওলাই দিলোঁ। এইফালে গণেশগুৰিৰ ফালে অলপ ওলাই যাওঁ। এইফালে আছে আপোনাৰ দিছপুৰ হস্পিটেল। ইমান পাব্লিক ভিৰৰ মাজত ফাৰ্ষ্ট টাইম ভিডিঅ' বনোৱা ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চবোৰ। খুৰী, মাইনা আৰু বেটি গৈ আছে। বেটি দেখিছে নাই মানে ইমান কিয়নো বহুত কষ্ট পাই আছে তাই। আৰু বেটিক অলপ ওলাই লৈ আহিলোঁ। ইফালে খুৰী আৰু মাইনা। বেটি ইমান সুস্থ নহয় কিয়নো ইফালে লৈ নাযাওঁ, এনেই অলপ গলিটোত ঘূৰাই কেনে আকৌ ঘূৰি লৈ যাম আমি। আৰু এতিয়া বেটিক লৈ আহিলোঁ ভিশাল চাইডে লৈ আহিছোঁ তাইক কিয়নো বহুত মন মাৰি আছে। সেইকাৰণে শ্বপিং মলত অকণমান তাক ফুৰাবৰ কাৰণে লৈ আহিলোঁ। একদম দেখিছা নাই কিমান খঙত আছে সি। দেউতাকে তাইলৈ কাপোৰ কানি কিবা তেনেকুৱা লৈ দি আছে। আৰু ভাইটিলৈকে উঠি চইচ কৰি আছে। দেখিছা নাই কিমান জিদ্দি কৰি আছে এতিয়াও তাই। নমস্কাৰ, পুৱা ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। গুড মৰ্ণিং ফ্ৰম গুৱাহাটী। তো গুৱাহাটী ট্ৰেইন ষ্টেচনৰ পৰা গুড মৰ্ণিং ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। আৰু কিয়নো কালি আমি ঘৰলৈ যাব নোৱাৰিলোঁ, আজি গৈ আছোঁ ঘৰলৈ বুলি। কিয়নো আজি আমি মাজুলী পাবই লাগিব কিয়নো আমাৰ টিকেট বুকিং কৰা আছে, অনলাইন বুকিং কৰা আছে। তো ফটাফট এতিয়া গৈ টিকেটৰ চিটটো বিচাৰি লওঁ। চিটটো বিচাৰাৰ পাছতে বহি লওঁ কিয়নো টাইম হৈ গৈছে। তো গুৱাহাটী টু যোৰহাট ট্ৰেইন আমাৰ 5 নম্বৰ প্লেটতে লাগি আছে। আৰু এতিয়া 5:55 হৈ গ'ল আৰু 6:10 গুচি যাব ইয়াৰ পৰা। আমি টিকেট এইফালে আমাৰ ৰুম চিট বিচাৰি পাই গ'লোঁ তাৰপৰা। তো এতিয়া বলক গুৱাহাটীৰ পৰা যোৰহাটলৈ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ বুলি ক'ব লাগিব। আগতে গৈছিলোঁ, বহুত বছৰ মূৰত আহিছোঁ ট্ৰেইনত যোৰহাটৰ পৰা গুৱাহাটীৰ পৰা মাজুলী গৈ আছোঁ। বহুত ভাল লাগিব। আৰু বেটিক ধুনীয়াকৈ ট্ৰেইনত ছিটত শুৱাই দিলোঁ। আৰু এতিয়া আমাৰ গুৱাহাটীৰ পৰা যোৰহাটলৈ জাৰ্ণিটো আৰম্ভ কৰি দিওঁ বলক। আমি লামডিং ষ্টেচন আহি পাই গ'লোহি। অলপ ৰখি দিছোঁ ইয়াতে, ট্ৰেইনখন ৰখিছে। এতিয়া ভোক লাগিছে, কিবা এটা চাই আছোঁ খাবলৈ, পোৱা নাইকিয়া। এইফালে এইটো হৈছে লামডিং ষ্টেচন। ট্ৰেইনত জাৰ্ণি কৰা এক্সপিৰিয়েঞ্চটো বেলেগ এটা মজা আছে। তো বাহিৰত অকণমান লোকেশ্যনটো দেখাই দিওঁ আপোনালোকক।
আমি পাই গ'লোঁ মৰিয়নি ষ্টেচন। তো এয়া মৰিয়নি ষ্টেচন পাই গ'লোঁ। অ'কে, টাইম হৈ গ'ল 1:15 আৰু আমি যোৰহাট ষ্টেচন পাই গ'লোহি। যোৰহাট পাই গ'লোহি আৰু এতিয়া বহুতে ভোক লাগি আছে, কিয়নো ৰাতিপুৱাৰ পৰা একো খাই অহা নাই। এতিয়া ফটাফট অটো এখন লৈ আমি চিধা যাওঁগৈ নিমাতীত। অ'কে গাইছ, আমি নিমাতী ঘাট পাই গ'লোঁ, কিয়নো আৰু নিজৰ জেগাত আহিবলৈ এতিয়া একদম ভাল লাগি আছে আৰু, কিয়নো নিজৰ জেগাটো নিজৰ জেগা নিচিনাই হয় ন। গুৱাহাটীত যিমানেই টাউন মহানগৰী নহওক, কিয়নো নিজৰ জেগাত আহি কেনে বহুত ভাল লাগিছে। এফালে গৈ আছোঁ, এতিয়া বহি দিওঁগৈ লাহেকৈ।